গৰু গাড়ীৰ পৰাও ধন লবলৈ নেৰে আমাৰ অসম পুলিচে। মুখ্যমন্ত্ৰীয়ে দুৰ্নীতিৰ পৰা আঁতৰি নীতিনিষ্ঠ হৈ থাকিবলৈ আৰক্ষীক যিমানে হকিয়াইছে সিমানেই দেখা গৈছে হাতদঙা পুলিচৰ। গৰু গাড়ীৰ পৰা ধন সংগ্ৰহ কৰাৰ এই লজ্জাজনক দৃশ্য শুকুৰবাৰে বন্দী হৈছিল গোপন মোবাইল কেমেৰাত। ৰূপহিহাটৰ আম বাগান আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া হেমন্ত কলিতাৰ ছত্ৰছায়াত গৃহৰক্ষী জোৱান হিজবুৰ ৰহমানে এইদৰে নামিছিল অবাধ ধন সংগ্ৰহ অভিযানত। পিছে গৰু গাড়ীৰ পৰা ধন লোৱা দৃশ্যৰ বাতৰি ভাইৰেল হৈ পৰাৰ পিছতেই নগাঁও আৰক্ষী অধীক্ষক নবনীত মহন্তই তৎকালে বৰখাস্ত কৰে গৃহৰক্ষী জোৱান হিজবুৰ ৰহমানক। ইয়াৰ লগতে নিলম্বন কৰিছে ৰূপহিহাট আম বাগান আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া হেমন্ত কলিতা। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।